অস্বস্তিকৰ পৰিবেশৰ সন্মুখীন হল মন্ত্ৰীজন মন্ত্ৰীক উভৰি ধৰিলে কৃষক মুক্তি নেতাই আহি ইয়াত মাৰিলে বনভোজক লৈ চৰকাৰে এছঅপি জাৰি কৰাৰ পিছতে একচন মোডত কলিয়াবৰ আৰক্ষী জব্দ কৰিছে বনভোজ দলৰ বাহন এখন সৰু বাহনত আহিছিল 16 গৰাকী লোক কাজিৰঙাত বনভোজ খাবলৈ গৈছিল এই দলটো উচ্চগ্ৰামত গান বজাই নৃত্য কৰি গৈছিল বনভোজ খাবলৈ কলিয়াবৰ আৰক্ষীয়ে ৰাষ্ট্ৰীয় ঘাইপথত খেদি খেদি জব্দ কৰিলে বাহনখন বাহনসহ ছাউণ্ড ছিষ্টেম জেনেৰেটৰ জব্দ কৰিছে আৰক্ষীয়ে 3 মাহৰ বাবে বাতিল কৰিছে বাহন চালকৰ অনুজ্ঞাপত্ৰ বাহনখনত অত্যাধিক যাত্ৰী কঢ়িয়াই নিছিলে 16 গৰাকী তেওঁলোক উঠিছিল পিকনিক খাবলৈ বুলি ওলাইছিল আৰু ইতিমধ্যে কলিয়াবৰ আৰক্ষীয়ে একচন মোডত নামিছে সেই বাহনখন জব্দ কৰিছে চালকৰ অনুজ্ঞাপত্ৰও 3 মাহৰ বাবে বাতিল কৰিছে আৰু হাতীগাঁও আৰক্ষীৰ এক অমানৱীয় কাণ্ড আহিছে পোহৰলৈ উৰেণ্টো নিশা থানাতে